নমস্কাৰ। আজি এটা মই যিটো গান গাম আপোনালোকে ভাবিব এই গানটো বেলেগৰ গান। এই গানটো আমি গাইছিলোঁ জ্ঞান বিজ্ঞান সমিতি অসমত। আৰু গানটো লিখিছিল চিপাঝাৰৰ মোৰ বন্ধু প্ৰভাত বনিয়াই। ওজাপালি সুৰতে লিখিছিল বুলি কৈছিল তেওঁ। গানটো শুনিলে আপোনালোকে ভাবিব আমি বেলেগৰ গান গোৱা বুলি, কিন্তু নহয়, উল্টা হৈ আছে কথাখিনি। কথা এনেধৰণৰ আছিল। এ আহৈ ভাই হাত আজিৰ পেলিখা পঢ়া শিকো আহৈ ভাই হাত আজিৰ পেলিখা পঢ়া শিকো কাৰ গান বুলি ভাবিছে আপোনালোকেতো গম পাইছে। দীক্ষই গাইছিলে এই গানটো, এই সুৰতে বৰ ধুনীয়াকৈ গাইছে গানটো। কিন্তু আমি তাৰ আগে আগে কেছেটত গাইছিলোঁ এই গানটো, আৰু দীক্ষু আমাৰ লগত আছিল। দীক্ষই নিজে গাইছিল, ভাল পাই দীক্ষই এই সুৰতে বেলেগ এটা গান কৰিলে। লোকসংগীতৰ সুৰৰ কাৰণে গানটো বিখ্যাত গান হৈ পৰিল। এই সম্পূৰ্ণ কথাখিনি লিখিছে মই ক'লোৱে প্ৰভাত বনিয়াই। গানটো আচলতে শিক্ষাৰ ওপৰত লিখা আছিল। লিখা পঢ়া যে শিকিব লাগে, জ্ঞান বিজ্ঞানৰ সাক্ষৰতা অভিযানৰ এইবিলাক গান আছিল। আহৈ ভাই হাত আজিৰ পেলিখা পঢ়া শিকো আহৈ ভাই হাত আজিৰ পেলিখা পঢ়া শিকো ল'ৰা কালটো কটালো মই ঘৰৰ গৰু চাৰি, ভাই হাত ঘৰৰ গৰু চাৰি। কোনোদিনে নপঢ়িলো আখৰ দুটি এটি আহৈ ভাই হাত আজিৰ পেলিখা পঢ়া শিকো আহিব পাইনো বুজিলা পঢ়া শুনা কি, ভাই হাত পঢ়া শুনা কি। পাথাৰলৈ পথে দিলা কান্ধত নাঙাল দি আহৈ ভাই হাত আজিৰ পেলিখা পঢ়া শিকো এদিন দুদিন কৰি ভাই হাত বয়স দিলা ভাতি, ভাই হাত বয়স দিলা ভাতি। জনসংখ্যা বাঢ়ি আহিল কমি আহিল মাতি আহৈ ভাই হাত আজিৰ পেলিখা পঢ়া শিকো টকা ধাৰে ললো মই মহাজনে দিলা, ভাই হাত মহাজনে দিলা। 1-2 বিঘা কৰি মাটি কাঢ়ি নিলা আহৈ ভাই হাত আজিৰ পেলিখা পঢ়া শিকো টিপ চহী দিয়াৰ ফল হাতে হাতে পালো, ভাই হাত হাতে হাতে পালো। শিক্ষাৰ জলঙা মই কান্ধে তুলি ললো আহৈ ভাই হাত আজিৰ পেলিখা পঢ়া শিকো ইবেলাকে সিবেলালৈ পেটত নাই ভাত, ভাই হাত পেটত নাই ভাত। বাটে পথে কাৰো কত নাপাওঁ ভাল মাত আহৈ ভাই হাত আজিৰ পেলিখা পঢ়া শিকো আৰু ঠগ খাওঁ মই হাট বজাৰত, ভাই হাত হাট বজাৰত। মূৰ্খ বুলি নজৰ ৰাখে মোৰ ওপৰত আহৈ ভাই হাত আজিৰ পেলিখা পঢ়া শিকো নিজৰ দুৰ্গতিৰ কথা এহিমানে থওঁ, ভাই হাত এহিমানে থওঁ। জ্ঞান বিজ্ঞানৰ কথাই ৰাইজৰ আগত কওঁ আহৈ ভাই হাত আজিৰ পেলিখা পঢ়া শিকো আহৈ ভাই হাত আজিৰ পেলিখা পঢ়া শিকো আহৈ ভাই হাত আজিৰ পেলিখা পঢ়া শিকো